নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ অসম চৰকাৰৰ ফালৰ পৰা পুনৰ আপোনালোকৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰৰ নতুন চাকৰি মুকলি কৰা হৈছে যিবোৰ পদত আপোনালোকে শীঘ্ৰে আপোনালোকৰ নিযুক্তি দিয়া হ'ব আৰু এই পদমৰ বাবে অসমৰ সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে এইট পাছ টেন পাছ টুৱেলভ পাছ গ্ৰেজুৱেশ্যন সকলোৱে এই পদসমৰ বাবে আবেদন কৰিব পাৰিব আৰু আপোনালোকে কোনো ধৰণৰ ৰিটাৰ্ণ এক্সাম দিব নালাগে মাথো আপোনালোকৰ ইণ্টাৰভিউৰ জৰিয়তে আপোনালোকৰ ছিলেকশ্যন কৰা হ'ব আপোনালোকৰ কি কি পদ মুকলি কৰা হৈছে কিমান বয়সলৈকে আপোনালোকে আবেদন কৰিব পাৰিব আৰু কিদৰে আপোনালোকে আবেদন কৰিব সবিশেষ জানিবৰ কাৰণে আমাৰ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে চাব পাৰে এইখনেই হৈছে আপোনালোকৰ অফিচিয়েল এডভাৰচমেণ্টখন এই এডভাৰচমেণ্টখন মুকলি কৰা হৈছে আপোনালোকৰ গুৱাহাটী কলেজৰ ফালৰ পৰা আপোনালোকৰ মুকলি কৰা হৈছে ইয়াৰ কি কি পদ আছে আপোনালোকে চাব পাৰে আপোনালোকৰ গ্ৰেড থ্ৰীৰ আপোনালোকৰ ট'টেল তিনিটা ভেকেঞ্চি আপোনালোকৰ মুকলি কৰা হৈছে আপোনালোকৰ প'ষ্ট নেম দিয়া হৈছে জুনিয়ৰ এচিষ্টেণ্টৰ পদ আপোনালোকৰ মুকলি কৰা হৈছে আৰু আপোনালোকে গ্ৰেড ফ'ৰত দুটা ভেকেঞ্চি আপোনালোকৰ মুকলি কৰা হৈছে আৰু আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে চাব পাৰে গ্ৰেড থ্ৰী পদসমূহৰ বাবে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব লগতে আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিলে আপোনালোকে আবেদন কৰিব পাৰিব আৰু যিবোৰ গ্ৰেড ফ'ৰৰ পদ আছে এই পদসমূহৰ বাবে মাথো আপোনালোকে এইট পাছৰ পৰাই আপোনালোকে আবেদন কৰিব পাৰিব আৰু বয়সৰ সময়সীমা বিচৰা হৈছে আপোনালোকে ওঠৰ বছৰৰ পৰা চল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু আপোনালোকে এপ্লিকেশ্যন ফিজ ৰখা হৈছে আপোনালোকে চাব পাৰে গ্ৰেড থ্ৰী প্ৰদমৰ বাবে আপোনালোকে পাঁচশ টকা এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু গ্ৰেড ফ'ৰ পদমৰ বাবে আপোনালোকে তিনিশ টকা এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু এইসমূহ পদৰ বাবে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপোনালোকে নিজৰ ডকুমেণ্টছসমূহ লগত গাঁঠি আপোনালোকে প'ষ্টযোগে পঠাব লাগিব আপোনালোকে গুৱাহাটী কলেজৰ এড্ৰেছত আপোনালোকে প'ষ্টযোগে পঠাব লাগিব আৰু আপোনালোকৰ আবেদনৰ সময়সীমা দিয়া হৈছে আপোনালোকৰ পোন্ধৰ দিন আপোনালোকে আবেদন কৰিবৰ কাৰণে আপোনালোকৰ সময় দিয়া হৈছে এইটোৱে আছিলে বন্ধু বান্ধৱীসকল এটা সৰু সুৰা ইনফৰ্মেশ্যন সদায় এইদৰে জব নটিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ